নিশ্চয়কৈ ইতিমধ্যে পুৱাৰ ভাগৰ কাৰ্যসূচীসমূহ আমি আপোনালোকক দেখুৱাইছোঁ আৰু বিশেষকৈ লামচিন ভিউ পইণ্টত তাত যি শ্বহীদ পৰিয়াল আছিলে, যিসকল প্ৰাক্তন সেনা বিষয়া আছিলে তেওঁলোকক তাত সন্মান বা তেওঁলোকৰ যিসকল কাৰ্গিল যুদ্ধত যিসকলে নিজৰ সৰ্বোচ্চ বলিদান দিলে তেওঁলোকক শ্ৰদ্ধা জনালে ভাৰতীয় সেনাই। আৰু কাইলৈৰ দিনটোৰ যি কাৰ্যসূচী, সেই কাৰ্যসূচী আছে য'ত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহি উপস্থিত হ'বহি। মই এই মুহূৰ্তত কাৰ্গিল ৱাৰ মেমৰিয়েলৰ যি পৰিৱেশ, সেই পৰিৱেশটো দেখুৱাইছোঁ আপোনালোকে চাব। এই মুহূৰ্তত এয়া এক পৰিৱেশ, তিৰংগা ইয়াত এই মুহূৰ্তত এনেদৰে ইতিমধ্যে পৰিৱেশ, তিৰংগাৰ সৈতে সমগ্ৰ পৰিৱেশটো যদি ভিডিঅ' জাৰ্ণেলিষ্ট পাৰ্থই দেখুৱাই আপোনালোকে দেখিব, এটা সুন্দৰ পৰিৱেশ। উদযাপনৰ ক্ষেত্ৰত আমি পুনৰবাৰ কৈছোঁ যে কাৰ্গিল বিজয় দিৱস, অপাৰেশ্যন বিজয়ৰ যুগৰে যি 1999 চনৰ 26 জুলাইত এই যুদ্ধত ভাৰতে আনুষ্ঠানিকভাৱে বিজয় সাব্যস্ত কৰিছিল, সেই যুদ্ধৰ স্মাৰকৰূপে 26 জুলাই দিনটো উদযাপন কৰি অহা হৈছে কাৰ্গিল বিজয় দিৱস হিচাপে। আৰু এইবাৰ যিহেতু 25তম বৰ্ষ, ৰূপালী জয়ন্তী বৰ্ষ, গতিকে এই আয়োজন যথেষ্টখিনি সুকীয়া আৰু এক বৃহৎ আয়োজন ইয়াত সেনাবাহিনীৰ তৰফৰ পৰা কৰা হৈছে। আৰু এই মুহূৰ্তত ইয়াৰ কাৰ্গিল ৱাৰ মেমৰিয়েলৰ আমি আপোনালোকক যদি পৰিৱেশ দেখুৱাইছোঁ, আপোনালোকে লক্ষ্য কৰিব যে শেষ প্ৰস্তুতি ইয়াত চলি আছে, যিহেতু দেশৰ প্ৰধানমন্ত্ৰী আহি ইয়াত কাইলৈ দেশৰ সেইসকল বীৰ জোৱানৰ প্ৰতি তেওঁলোকে শ্ৰদ্ধা তেওঁলোকে নিবেদন কৰিব। আৰু এই মুহূৰ্তৰ কাৰ্গিলৰ যি পৰিৱেশ, ইয়াত উপস্থিত থকা প্ৰত্যেকজন ব্যক্তিয়ে অনুভৱ কৰিছে যে এই গোটেই ছেক্টৰকেইটা, দ্ৰাছ ছেক্টৰ, বাটালিক ছেক্টৰ আদিকে ধৰি কাশ্মীৰলৈকে এই যি ছেক্টৰকেইটাত যি যুদ্ধ হৈছিল 1999 চনত, সেয়া আজি যদি এই মাটি, এই ভূমিত ভাৰতৰ অখণ্ডতা এই মুহূৰ্তত আছে, সেয়া হৈছে কাৰ্গিলৰ সেইসকল বীৰ শ্বহীদ, বীৰ সেনা জোৱান যিসকলে পৰাক্ৰমেৰে যুঁজি দখলদাৰী পাকিস্তানী সৈন্যক তেওঁলোকে পিছলৈ ঠেলি দিছিল। গতিকে কাইলৈৰ দিনটো যথেষ্ট গুৰুত্বপূৰ্ণ। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহি ইয়াত তেওঁলোকে কাৰ্গিল ৱাৰ মেমৰিয়েলৰ পৰা কাৰ্গিলৰ যিসকল বীৰ শ্বহীদ আছে, সেনা বিষয়া আছে, তেওঁলোকক শ্ৰদ্ধা জনাব। হয় প্ৰাঞ্জল, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আমাক পৰিৱেশ কিছু দেখুৱাৰ বাবে। আৰু এয়া আজি দিনটোৰ দ্বিতীয় দিনৰ কাৰ্যসূচী, আৰু কাইলৈ যিহেতু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অংশগ্ৰহণ কৰিব, গতিকে কাৰ্গিল বিজয় দিৱস এই বৰ্ণাঢ্য কাৰ্যসূচী য'ত একমাত্ৰ প্ৰতিদিন টাইম সাক্ষী হৈছে অসমৰ, আৰু আপোনালোকক প্ৰতিদিন টাইমৰ জৰিয়তে সেই সমগ্ৰ পৰিৱেশটো দেখুৱাম যেনেধৰণৰ তাত আয়োজন কৰা হৈছে, কাৰণ 25 বছৰ সম্পূৰ্ণ হৈছে। আৰু যি ৰূপালী জয়ন্তী উপলক্ষে ভাৰতীয় সেনাবাহিনীয়ে এক বিশাল আয়োজন কৰিছে, সেয়া পোনপটীয়াকৈ পৰিৱেশ আপোনালোকক পৰৱৰ্তী সময়তো দেখুৱাই যাম।